ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আৰু আজি আহিছোঁ মামাহঁতৰ ঘৰলৈ। আমি গোটেইকেইটা মানে কিবা খানা আছে তো আমাক ইনভাইট কৰিছে খাবলৈ, তো আহিছোঁ। আৰু খুবেই ধুনীয়া পৰিৱেশ এটা পাইছোঁ ইয়াতে আহি। মানে মামাহঁতৰ ঘৰত চাহ পানী খালোঁ, এইখিনি বাৰু নেদেখুৱালোঁ। ভিডিঅ'টো মই চালোঁ কৰিম বুলি ভবা নাছিলোঁ, কিন্তু মই হঠাতে কৰিলোঁ। এইপিনে চাওক ইমান ধুনীয়া বেহাৰৰ খেতি, সৰিয়হৰ খেতি, আমাৰ পিনে বেহাৰ বুলি কয়, সৰিয়হৰ খেতি। আৰু সঁচাকৈ খুব ভাল পাওঁ এইবিলাক এনেকুৱা দৃশ্যবোৰ। আৰু ইয়াতে ফটো চটো কিবা অকণমান উঠোঁ। আৰু আপোনালোকক দেখুৱাই দিয়া, পিনে এটা কালভাৰ আছে, ধুনীয়া ভিউ। আৰু ভিউটো ধুনীয়া, ইয়া ধুনীয়া ভিউটো। তাৰপিছত কি ক'ম আৰু, খুবেই ভাল লাগিছে। আপোনালোকৰ মাজতো এটা ভিডিঅ' আগবঢ়াওঁ বুলি ভাবিলোঁ। আৰু পথাৰৰ মাজত এনেকৈ যেতিয়া থাকিব, সৰিয়হ বহুত ভাল লাগে। আৰু হেৰি ৰাস্তাটো খুবেই ধুনীয়া, মানে পকী নহয় কিন্তু মাটিৰে হয়, বহুত ধুনীয়া। আৰু ইয়াতে মানে কভাৰ চং বনাব খুবেই ধুনীয়া হয়। চ' আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি চাই যাওক। ফূৰ্তি, খুব ফূৰ্তি পাইছে ইহঁতে, একদম পূৰা ফূৰ্তি পাইছে। পৰিলে পৰিলে, উঠাই উঠা উঠা উঠিয়া উঠিয়া, বাপৰে ইমান ফূৰ্তি পাইছে ইহঁতে। মানে আমাৰ সেইপিনে এনেকৈ নাই, আছে, দূৰত আছে, আমাৰ যোৱা নাযায়। তো চাওক দৌৰিছে, দৌৰি পিনে ভিউটো বহুত বেছি ভাল লাগিছে। পানী আছে, পানী মানে পুখুৰী এটা আছে, লগতে এনেকৈ গা চেপাত আছে, সঁচাকৈ। এইফালে ভণ্টিয়ে ধৰি আছে মোবাইল, তো মই ফটো পোষ্ট দি আছোঁ। এনেকৈ গীটাৰ বজাই আছে, দাদাৰ গীটাৰ আছে, মানে দাদাই গান গাই আমাৰ তেনেকুৱা গীটাৰ আছে, সিহঁতি বজাই আছে, দে বজা। চ' এতিয়া ভাত হ'বলৈ অকণমান সময় আছে, সেইবাবে এনেকৈ কৰি লৈছোঁ। বহুত বেছি ঠাণ্ডা, সেইকাৰণে বিচনাতে আছোঁ আৰু। আৰু এইবিলাক এনেকৈ যুঁজি আছে, তো এতিয়া ভাত খাব আহি গ'লোঁ। এয়া হৈছে দাইল, আৰু এয়া হাঁহৰ মাংস চব্জি, এয়া হৈছে পাৰ মাংস। আৰু কোনে কোনে পাৰ মাংস হাঁহৰ মাংস খাই ভাল পায় দেন মোক কমেণ্ট কৰি জনাব। আৰু আপোনালোকে কণ্টিনিউ কৰি ভিডিঅ'টো আগলৈ চাই যাওক। ইমান ৰ'দ ওলাইছে আৰু আমি ভাত পানী খাই আকৌ সেই জেগাখিনিলৈ যাব ওলাইছোঁ, ভাল লগা জেগাখিনিলৈ। মানে আপোনালোকে হয়তো ভাবি আছে যে থাম্বনেইলত দেখোন মই অমিতাক দেখাইছোঁ, কিন্তু অমিতাৰ ফটো দিছোঁ, কিন্তু ক'ত লগ পালোঁ, কি লগ পালোঁ আপোনালোকে নিশ্চয় জানিব বিচাৰিব। তো এক তাৰিখ, মাঘৰ এক তাৰিখ আছিল সেইদিনা, আমি মানে বিহু খাবলৈ গৈ আছিলোঁ, গাইডকৈ গৈছিলোঁ, তেতিয়া কুমাৰীকেইটাত লগ পাইছিলোঁ অমিতাক। তো আপোনালোকে অকণমান স্ক্ৰীণত দেখুৱাই দিছোঁ, তেওঁ দুটামান মানে ভিডিঅ' ক্লিপ মই ৰাখি থৈছোঁ, তেওঁ শ্বুটিং কৰি আছিলে, সেনেকৈ টাইম নহ'ল তেওঁৰ আমাক ইমান টাইম দিবলৈ, যিহেতু বহুত বেছি ব্যস্ত। অকণমান ক্লিপ আপোনালোকক দেখুৱাই আছে, চাওকচোন। আৰু লগত অকণমান সময় কটাইছে, মানে ধৰি লওক ফটো এখন উঠা মানে বহুত, আৰু তেওঁক লগ পাই খুব ভাল লাগিলে। তো আমি গাড়ীখনত প্ৰায় ছজনমান মানুহ গৈছোঁ, আৰু আপোনালোকক সেইখিনি ক্লিপো বাৰু অকণমান দেখুৱাই দিম, চাওকচোন। আৰু যদি আপোনালোকৰ আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে, শ্বৰ্ট এটা ভিডিঅ', দেন লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু হয়তো বহুত এতিয়া হয়তো ভিডিঅ' দিব নোৱাৰিবও পাৰোঁ, পিছত পলম হ'ব পাৰে ভিডিঅ' দিওঁতে, এতিয়াও বাৰু বহুত বেমাৰৰ কাৰণে মই দিব পৰা নাছিলোঁ। তো আজিলৈ ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ, বাই বাই।